অসম গণ পৰিষদৰ পৰৱৰ্তী সভাপতি হ'ব দীপাংক কুমাৰ নাথ। অগপত প্ৰফুল্ল কুমাৰ মহন্তৰ দোহাই হ'ব নেকি অতুল বৰাৰ। অগপত দিন উকলিল অতুল বৰাৰ, সলনি হ'ব সভাপতি। সদ্য পদত্যাগী আছুৰ সভাপতি দীপাংক কুমাৰ নাথলৈ কি অফাৰ আহিছে অসম গণ পৰিষদৰ পৰা? বিজেপিৰ শীৰ্ষ নেতৃত্বৰ নিৰ্দেশতে পাহি কটা যাব নেকি মন্ত্ৰী অতুল বৰাৰ? একালৰ বৃন্দাবন একালত পৰেশ্বৰ, অসমীয়া এই আত্মবাক্যহাৰী যে আখৰে আখৰে ফলিয়াব গৈ আছে অসম গণ পৰিষদৰ সভাপতি তথা অসম চৰকাৰৰ মন্ত্ৰী অতুল বৰাৰ ক্ষেত্ৰত। অভিযোগ অনুসৰি অসম গণ পৰিষদৰ দুজন জ্যেষ্ঠ নেতাক একাষৰীয় কৰি নিজৰ ৰাজনৈতিক কেৰিয়াৰত সফল হ'ল যদিও সময়ৰ সেই একেই পাকচক্ৰত পৰিছে সভাপতি অতুল বৰা। 2014 চনৰ পৰা 2022 চনলৈ মুঠ 8 বছৰ অগপৰ সম্ৰাট হিচাপে সভাপতি আসনত অধিষ্ঠিত হৈ আছে মন্ত্ৰী অতুল বৰা। বিপৰীতে কাৰ্যকৰী সভাপতিৰ পদত আছে মন্ত্ৰী কেশৱ মহন্ত। অসম গণ পৰিষদৰ এক শীৰ্ষ সূত্ৰই দাবী কৰা অনুসৰি অসম গণ পৰিষদৰ পৰৱৰ্তী কেন্দ্ৰীয় অধিৱেশনত সলনি হ'ব সভাপতি। পৰৱৰ্তী অধিৱেশনত সভাপতিৰ দায়িত্ব অতুল বৰাৰ পৰা নি দায়িত্ব দিব কেশৱ মহন্তক। বৰ্তমান অসম গণ পৰিষদৰ কাৰ্যকৰী সভাপতিৰ দায়িত্বত থকা কেশৱ মহন্তক উক্ত দলৰ পৰৱৰ্তী সভাপতিৰ দায়িত্ব দিয়া হ'ব আৰু এই দায়িত্ব দিবলৈ হেঁচা প্ৰয়োগ কৰিছে অসম বিজেপিৰ শীৰ্ষ নেতৃত্বৰ পৰা। চৰ্চা অনুসৰি অসম গণ পৰিষদৰ পৰৱৰ্তী সভাপতিৰ পদত কেশৱ মহন্তক অধিষ্ঠিত কৰিবলৈ পূব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হেঁচা দিয়া বুলি খবৰ ওলাইছে। কাৰণ এ জি পিৰ পৰা দীঘলীয়া ৰাজনৈতিক ইনভেষ্টমেণ্ট লাগে অসম বিজেপিক। ইয়াৰ বিপৰীতে সূত্ৰটোৱে দাবী কৰা অনুসৰি দলটোৰ পৰৱৰ্তী অধিৱেশনত সভাপতি পদত কেশৱ মহন্তক অৰ্পণ কৰিলে খালী হৈ পৰা কাৰ্যকৰী সভাপতিৰ পদত দায়িত্ব দিয়া হ'ব এগৰাকী ন অগপ নেতাক। কাৰ্যকৰী সভাপতিৰ দায়িত্ব কাক অৰ্পণ কৰিব ইতিমধ্যে হিচাপ নিকাচ আৰম্ভ হৈছে আমবাৰীস্থিত অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়ত। সূত্ৰটোৰ দাবী অনুসৰি অসম গণ পৰিষদৰ কাৰ্যকৰী সভাপতিৰ পদ অফাৰ দিয়া হৈছে প্ৰাক্তন ছাত্ৰনেতা দীপাংক কুমাৰ নাথক। সদৌ অসম ছাত্ৰ সন্থাৰ পৰা ব্যক্তিগত কাৰণৰ দোহাই দি দীপাংক নাথে পদত্যাগ কৰাৰ পিছতে তেওঁৰ সংসদীয় ৰাজনৈতিক ইনিংছ বিজেপিত নে এ জি পিত আৰম্ভ হ'ব বুলি চৰ্চা গৰম হৈ থকাৰ মাজতে অগপৰ সূত্ৰটোৰ এই দাবী। অসম গণ পৰিষদৰ কাৰ্যকৰী সভাপতিৰ পদ অফাৰ কৰা হৈছে প্ৰাক্তন আছুৰ সভাপতি দীপাংক কুমাৰ নাথক। ফেব্ৰুৱাৰীত আমবাৰীৰ অগপৰ মুখ্য কাৰ্যালয়ত অগপৰ জাতীয়তাবাদৰ পোচাক পিন্ধাৰ সম্ভাৱনা আছে দীপাংক কুমাৰ নাথে। যদিহে সূত্ৰটোৱে দাবী কৰা অনুসৰি সঁচাকৈ অগপই দিয়া অফাৰ দীপাংক নাথে গ্ৰহণ কৰে তেন্তে কা সন্দৰ্ভত কি স্থিতি লয় সেয়া সময়ত লক্ষণীয় হ'ব। দীপাংকৰ দাসৰ বিশেষ প্ৰতিবেদন, ৰিপাব্লিক মিডিয়া, অসম।